আৰম্ভ কৰিব লৈছোঁ। মোৰ কবিতাটোৰ শিৰোনামা দিছোঁ পুনৰ কবিতাৰ জন্ম। পুনৰ কবিতাৰ জন্ম। বহুদিন হ'ল কবিতাই লিখা নাই, আৰু মনটোৱে দেখোন আমনিও কৰা নাই। আচলতে বহুদিন নহয়, বহুকেইটা মাহ, বহুকেইটা বছৰ। কিমান যে শীত বসন্ত, বৰষা হেমন্ত, কিমান কত মায়াময় ৰাতিপুৱা, নিৰ্জন দুপৰ, গোলাপী সন্ধ্যা, আৰু কিমান অশান্ত সময় পাৰ কৰিছোঁ সেই কবিতাৰ অবিহনে। কিন্তু আজি আকৌ কিয় জোকাইছে মোৰ হৃদয়ক? আচলতে এই কবিতা হয়তো মোৰ বাবে এটা প্ৰেমৰ ঢৌহে। গতিকে আজি কবিতাৰ পুনৰ জন্ম। সঁচাকেও মোৰ স্বপ্নটোৰ জনয়নে তোমাক অহৰ্নিশে বিচাৰি ফুৰে। তুমি অকণমান আঁতৰি থাকিলে দেখোন কলা ডাৱৰবোৰে সুবিধা পায়, হেঁচি ধৰেহি মোৰ জীয়া সপোনবোৰক। বুকুৰ মাজত থকা কলিজাটোৱে দেখোন চটপটাবলৈ ধৰে। তোমাৰ হৃদয়ৰ গভীৰ অৰণ্যত বিচাৰিব খোজো মোৰ হেৰুৱা কলিজাটি। তোমাৰ ওঠৰ কুহুমীয়া চাদৰ মাজৰ বুৰ যোৱাৰ সপোন দেখো মই। সেই যে তোমাৰ সুখী হাঁহি, মৰমীয়াল সুখ, তোমাৰ কাজলী চকু, মেঘালী চুলি আদিবোৰ যেতিয়াই মোৰ বুকুত ভাহি উঠে, বিষণ্ণতাবোৰ দেখোন হেৰাই যায় সুখৰ চুবুৰীত। ভৱিষ্যতৰ সপোনে ৰাঙলী কৰি তোলে মোক। জীৱনৰ অনাবিল আনন্দ স্পৰ্শ কৰাৰ পাছত যদি আকৌ দিয়া এমুঠি যন্ত্ৰণা। জীৱন মানে কি তাৰ উত্তৰ নাপাওঁতে বুকুৰ সুৰঙাৰে সোমাই আহিলা তুমি। এতিয়া যদি আঁতৰি যোৱা, মোৰ ওঠত নুফুলিব হাঁহিৰ ফুল, দুচকুত অঞ্জন নিজিলিকিব, দুগালত ৰদালিয়ে নুমলিব। আৰু যদিও তুমি আঁতৰি যোৱা, তোমাৰ স্মৃতিত সাজিব নোৱাৰিম তাজমহল। ৰুই ল'ম এজোপা ৰঙা গোলাপ, যি গোলাপৰ কাঁইটে ক্ষত বিক্ষত কৰিব মোৰ কলিজা, আৰু সেই ফুলৰ সুবাসে সোঁৱৰাই দিব অতীতবোৰ। ধন্যবাদ। জুবিন